মিলনপুৰৰ পৰা বুজন পৰিমাণৰ নিচাজাতীয় সামগ্ৰীসহ 2জন সৰবৰাহকাৰীক আটক নগৰ শাখাৰ আৰক্ষীৰ নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে অভিযান অব্যাহত নগাঁও আৰক্ষীৰ এবাৰ মিলনপুৰত নগাঁও নগৰ শাখাৰ আৰক্ষীৰ অভিযানত বুজন পৰিমাণৰ নিচাজাতীয় কফ চিৰাপসহ আটক 2 কুখ্যাত সৰবৰাহকাৰী উল্লেখ্য যে এক গোপন সূত্ৰৰ ভিত্তিত নগাঁও নগৰ শাখাৰ আৰক্ষীয়ে এজন লোকৰ বাসগৃহত চলায় এক অভিযানত আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় প্ৰায় 228টা কফ চিৰাপ অভিযানত আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় 2 সৰবৰাহকাৰী ক্ৰমে জহিৰুল ইছলাম আৰু বিতুমণি শইকীয়াক আটকাধীন জহিৰুল ইছলাম পূৰ্বতেও নিচাজাতীয় সামগ্ৰী সৰবৰাহত জেল হাজতত থাকিবলগীয়া হৈছিল আজি পুনৰ নিচাজাতীয় সামগ্ৰীসহ নিজা বাসগৃহতে আটক কৰিবলৈ সক্ষম হয় নগৰ শাখাৰ আৰক্ষীয়ে আটকাধীন দুয়োকে অধিক তথ্যৰ বাবে সোধপোছ অব্যাহত ৰাখিছে নগাঁও নগৰ শাখাৰ আৰক্ষীয়ে